বৰ্তমান সময়ত প্ৰতিদিন টাইমৰ জ্যেষ্ঠ সাংবাদিক নিতুমণি শইকীয়া ডাঙৰীয়াদেৱৰ ওপৰত আমি বহুখিনি সমালোচনা দেখা পাইছোঁ। প্ৰথমতে আমি চাই লওঁ নিতুমণি শইকীয়া ডাঙৰীয়াদেৱৰ সহধৰ্মিনী স্মৃতিৰেখা ভূঞা বাইদেউৰ এটা ভিডিঅ'। আচলতে প্ৰথম কথাটো যে আপোনালোকৰ সন্মুখত মই ক'ব লগা হৈছে, এইটো এটা দুৰ্ভাগ্যজনক কথা। এইখিনি কথা আচলতে মই এনেকৈ ৰাজহুৱা এটা প্লেটফৰ্মত ক'বলৈ আহিব বিচৰা নাছিলোঁ, কিন্তু আপোনালোক যিহেতু আহিছে আৰু সুধিছে মোক ইয়াত কিয় মই আহিছোঁ, সেইকাৰণে ক'ব লগা হৈছে যে কিছুমান পাৰিবাৰিক অশান্তিৰ কাৰণে আচলতে মই ডিভৰ্চ ফাইল কৰিছোঁ আৰু দুটা ডেট হৈ গ'ল আমাৰ। তেখেতৰ লগত কিছুমান বস্তু আমাৰ নিমিলা হৈ আহিলে, যিবোৰ কাৰণ মই আজি ৰাজহুৱা কৰিব বিচৰা নাই, মোক বিবেকে এইটো কোৱা নাই। মোৰ ছোৱালীজনীয়ে তেওঁৰ লগত থাকিব একেবাৰে নোখোজে, তেওঁৰ লগত কথাও পাতিব নিবিচাৰে বা তাইৰ লগত তেওঁৰ লগত যাবও নিবিচাৰে। গতিকে তাইক এটা অন্তত তাই বিচৰা এটা ভাল পৰিৱেশত তাই ডাঙৰ হওক, সেইটো ভাবিয়েই মই যি পদক্ষেপ লৈছোঁ, তাইৰ যেনেকৈ বিচাৰিছে মই তেনেকৈ কাম কৰি গৈছোঁ। আৰু সেই হিচাপেই ডিভৰ্চ ফাইল কৰাৰ পিছত আজি আমাৰ ছেকেণ্ড ডে আছিলে, ফাৰ্ষ্ট ডে কাউন্সিলিঙত আমাক তেওঁলোকে মিউচুৱেল কৰাৰ পৰামৰ্শ দিছিল। আজি কথা বতৰাবিলাক হ'ল, তেখেতে মানে ছোৱালীয়ে যে যাব নিবিচাৰে সেইটো তেওঁ এগ্ৰি কৰিছে, মানি লৈছে, যদি তাই নিবিচাৰে তেতিয়াহ'লে তেওঁ লগ নকৰোঁ, এইখিনি মানি লৈছে। ডিভৰ্চ বিচাৰিছোঁ সেইটোও তেওঁ এগ্ৰি কৰিছে, প্ৰথমে তেওঁ কৈছিলে ডিভৰ্চ তেওঁ নিবিচাৰে, কিন্তু পিছত তেওঁ এগ্ৰি কৰি লৈছে যে ডিভৰ্চ তেওঁ ঠিক আছে মানি ল'ব, ছোৱালী তেওঁৰ ওচৰত নাযায় সেইটোও মানি লৈছে। কিন্তু মই ছোৱালীৰ কাৰণে অকণমান তাইৰ কাৰণে, মোৰ কাৰণে একো নালাগে, তাইৰ কাৰণে যিহেতু মই এটা অকণমান মেইনটেনেঞ্চ এটা বিচাৰিছোঁ, কি হয় সেইটো সময়ত দেখা যাব। কিন্তু ডিভৰ্চটো তেওঁ মানি লৈছে আৰু ছোৱালীৰ ক্ষেত্ৰতো তেওঁ যে যাব, তাই যাব নিবিচাৰে, তাইৰ অপিনিয়নটো তেওঁ ৰেচপেক্ট কৰিছে, তেওঁ একো নকৰে। আৰু এতিয়া ইতিমধ্যেতো আমাৰ এবছৰ আজি তিনিমাহে হৈ গ'ল, এই তিনিমাহটো তেওঁৰ ছোৱালীৰ কাৰণে কোনোদিন এটা তেওঁ চিপছ এটাও পঠিওৱা নাই, তেওঁৰ জন্মদিন বিহু গৈছে কোনোদিন ফ্ৰক এটাও পঠিওৱা নাই, একো যোগাযোগো নাই তাইৰ লগত, বা তাইৰ লগত একো কেতিয়াও দিয়াও নাই, ছোৱালীৰ লগত একোৱেই যোগাযোগ নাই। গতিকে সেইখিনিয়ে তেনেকৈ চলি যাব বুলি তেওঁ মানি লৈছে। গতিকে মই মহামান্য আদালতৰ ওপৰত বাকীখিনি ভৰসা কৰিছোঁ, মোক নহয়, মই যিখিনি পাব লগা আছিল, হেৰুৱাব লগা আছিল, মোৰ হৈ গ'ল, হেৰুৱালোঁ আৰু যি পালোঁ। প্ৰথম কথা দুৰ্ভাগ্য এইখিনি কথা বাহিৰলৈ আহিব লগাটো, কিন্তু মই পিছৰখিনি বিচাৰিম যে মোৰ ছোৱালীজনীয়ে অন্ততঃ মুনিয়ে ন্যায় পাওক, সেইটোৱে বিচাৰিম। প্ৰিয় দৰ্শক, আপোনালোকে নিশ্চয় দেখা পালে স্মৃতিৰেখা বাইদেৱে সম্পূৰ্ণৰূপে বিবাহ বিচ্ছেদৰ কথা তেখেতে উল্লেখ কৰিছে, কাৰণ তেখেতৰ কন্যাই পিতৃৰ সৈতে থাকিব নিবিচাৰে আৰু সেই কথাটো তেখেতে সম্পূৰ্ণভাৱে উল্লেখ কৰিছে। প্ৰিয় দৰ্শক, এইখিনিতে মই জনাই থওঁ, কাৰোবাৰ পাৰিবাৰিক কণ্ডলৰ কথা আমি আলোচনা কৰাটো একেবাৰে বেয়া কথা, কাৰণ প্ৰতিজন মানুহৰ জীৱনত এবাৰ নহয় এবাৰ পাৰিবাৰিক কণ্ডল থাকিবই। আনক সমালোচনা কৰাৰ আগতে মই কি সেই কথাটো সকলোৱে এবাৰ ভাবি চোৱাটো একেবাৰে উচিত বুলি মই ভাবোঁ, কিয়নো আমি বিভিন্ন সামাজিক মাধ্যমত দেখা পাই আছোঁ জ্যেষ্ঠ সাংবাদিক নিতুমণি শইকীয়া ডাঙৰীয়াৰ সাংবাদিকতাৰ ওপৰত বিভিন্নজনে বিভিন্ন মত প্ৰদান কৰিছে। এই ক্ষেত্ৰত বহুজনে সেই কথাক লৈ সমৰ্থন কৰিছে আৰু বহুজনে কিন্তু বিৰোধিতাও কৰিছে। জ্যেষ্ঠ সাংবাদিক নিতুমণি শইকীয়া ডাঙৰীয়াদেৱৰ পত্নী আৰু তেখেতৰ কন্যাই নিতুমণি ডাঙৰীয়াৰ লগত থাকিব বিচৰা নাই, তেওঁলোকৰ মাজত কিছুমান ভুল বুজাবুজি হৈছে, তেওঁলোকৰ মাজত কিছুমান পাৰিবাৰিক সমস্যা আহি পৰিছে, যাৰ কাৰণে আজি তেওঁলোকে বিবাহ বিচ্ছেদৰ নিচিনা এটা ডাঙৰ সিদ্ধান্ত ল'বলৈ তেওঁলোকে আগবাঢ়িছে। আৰু এই ক্ষেত্ৰত আমি ক'ব লগা একো নাই, কাৰণ তেওঁলোকৰ মাজত কি মিছ আণ্ডাৰষ্টেণ্ডিং হৈছে আমি সেই কথাটো হয়তো কোনো ভালকৈ নাজানো, গতিকে এই ক্ষেত্ৰত আমি বিশেষ সমালোচনা কৰি একো লাভ নাই। তেওঁলোকৰ মাজত যাতে বিবাহ বিচ্ছেদ নহয় আমি তাৰ কাৰণে আলোচনা কৰিব লাগে, কিয়নো তেওঁলোকৰ এটা সিদ্ধান্তই অনাগত দিনত তেখেতৰ কন্যাৰ কাৰণে হয়তো সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে আমাৰ তৰফৰ পৰা তেওঁলোকলৈ এটাই অনুৰোধ, বিবাহ বিচ্ছেদৰ নিচিনা এটা সিদ্ধান্ত লোৱাৰ আগতে কথাবোৰ ভালকৈ এবাৰ ভাবি চাওক।